তো হেল্ল' এভৰিৱান আমি খান পিকে চাইকিয়া পাৰিজাত নাৰ্চাৰী যোৰহাট পৰা আপোনাৰ লগত একটা ভিডিঅ' শ্বেয়াৰ কৰি আছে তো আমি ভাবিছে এইটো সিজন উইন্টাৰ সিজনটো আহি আছে আপুনি খান ফুল কাৰণে বেছি ইন্টাৰেষ্ট থাকে আমি জানে নাগালেণ্ডৰ মানুহ বেছি ইন্টাৰেষ্ট তো এইটো পৰা আমি কেনেকৈ সিডলিংটো ৰেডি কৰে এইটো আমি কেনেকৈ মাটি আপুনি ৰেডি লাগিব এইটো আমি আপোনাক সমজাই দিব তো এইটো নেসেসাৰি নহয় যে এনেকৈ ইমান হাইট লাগিব কিন্তু আমি এইটো হাইট কৰে আমাৰ কাম সুবিধাৰ কাৰণে নহলে এইটো কমৰটো দৰ হৈ থাকে মাটিতে বহিলে এইটো কাৰণে আমি হাইট কৰি লৈছে আপুনি খান এনেকৈ ছোট আইডিয়া কৰি কিনে কৰিব পাৰে আৰু সাইডটা আমি নেট বি লাগাইছে ফৰ বাৰ্ডছ আৰু বেলেগ ইনসেক্ট খান আহিবৰ কাৰণে আমি নেট বি লাগাই দিছে তো এতিয়া আপুনি কি কৰিব মাটি যেটো লব ফাৰ্স্ট অফ অল এটো যেটো মাটি লৈছে দিস ইজ গাৰ্ডেন সয়েল বেলেগটো একো নহয় গাৰ্ডেন সয়েল আৰু ভাৰ্মি কম্পোষ্ট দুটা আমি মিক্স কৰি লৈছে 50% মিক্স কৰি লৈছে মিক্স কৰি চালনি মাৰি লৈছে আৰু এটো হুকাই কিনে লৈছে ড্ৰাই কৰি কিনে লৈছে এটো কেতিয়াবা ওয়েট কেতিয়াবা হ'ব নালাগে আৰু এটো কৰি কিনে এনেকা বেডতে আমি এনেকা মাটিটো আপোনাৰ দি দিছে মাটিটো এনেকা আপোনাৰ সাপোজ এনেকা মাটিতে আমি এটো দি দিছে এটা মাটিটা আমি এটো ভাৰ্মি কম্পোষ্ট এন্ড গাৰ্ডেন সয়েল দুটা মিক্স কৰি 50-50 কৰি কিনে চালনি মাৰি কিনে এনেকা মাটি ওলাইছে মাটি ওলাই কিনে বেডটো আমি ৰেডি কৰি দিছে আচ্ছা তাৰ ইয়াৰ পিছতে আমি কি কৰিব সাপোজ এটো ইনকা মেৰিগোল্ডৰ একটা পেকেট আছে মেৰিগোল্ড এনেকা এটো বীজ আছে মেৰিগোল্ড বীজ আমি ইয়াতে একটা কৰি লাইন কৰি গলে আপোনাৰ সুবিধা কি আছে উঠাবলেটো ইজি হয় আৰু নহলে বি হ'ব লাইন নকৰিলে বি হ'ব কিন্তু লাইন কৰিলে বেছি কনভিনিয়েন্ট হ'ব এটো কৰিবৰ কাৰণে আৰু তাৰ পাছতে আমি কোকোপিট ওপৰতে হালি দিব কোকোপিটটো আপুনি জানে কোকোপিটটো ট্ৰিট কৰিব লাগে কোকোপিটটো কেতিয়াবা ড্ৰাই আপুনি সিধা নিদিব কোকোপিট লগতে কেতিয়াবা সল্টটো থাকে এটো সাউথ ইণ্ডিয়াৰ পৰা আছেতো এটোতে আপোনাৰ সল্ট কেতিয়াবা থাকে তো কোকোপিটটো ড্ৰাই কৰি কিনে পানীতে ৱাশ কৰি কিনে কোকোপিট আপুনি ইউজ কৰিব লাগে আৰু ইউজ কৰি কিনে এটো ড্ৰাই কৰি ল'ব লাগে এটো পুৰা ড্ৰাই আছে আৰু সিড লিয়া হালা পিছতে এটো এনেকৈ ওপৰতে তাৰ ওপৰতে আপুনি মিনিমাম 1 পইণ্ট অলপ হাফ ইঞ্চ নিচিনা এটো ওপৰতে আপুনি দি দিব লাগে ইয়াতে এটা আপোনাৰ কোটিং এটা ওপৰত থাকিব তেতিয়া কি হ'ব ময়চাৰটো ইয়াতে ৰিটেইন হ'ব আৰু ইয়াতে চাব এটো বীজ লৈ কিনে বেলেগ হ'ব মেৰিগোল্ডটো 3-4 দিন 5 দিন পিছতে তাটো জাস্ট স্পাউট টুলাবলেটো স্টাৰ্ট হয় আৰু তাৰ পৰা এটো ডাঙৰ হৈ থাকে তো আমি ভাবিছে এনেকা যদি আপোনাৰ নিজৰ সিড লাগে আমিতো সিডটো যেটো বাল্ক কোয়ান্টিটি সিডটো আমাৰ আনে আমি লোকেলি সিডটো ইমান বিক্ৰী নকৰে হলে বি বাল্ক কোয়ান্টিটি লাগিলে আমি মেনেজ কৰি দিব পাৰিব আপোনাক আৰু নহলে বি আমাৰ বেলেগ ভেজিটেবল বি আহে আৰু আমি ট্ৰাই কৰিব ইটো চাল আমি সিজন ফ্লাৱাৰ কাৰণে বি সৰু পেকেট আনিবৰ কাৰণে আপোনাৰ কাৰণে আমি কোচিছ কৰিব পাৰিলে আমি এটো এৰেঞ্জ কৰি দিব আপোনাক এটো দিগদাৰি নাই বা নহলে আপুনি মাৰ্কেটতে বি পাব কিন্তু প্ৰসিডিউৰটো এনেকা আছে ফাৰ্স্ট অফ অল আপোনাৰ যেটা আমি কৈছে সয়েল প্ৰিপাৰেচন শুড বি ভেৰি গুড এন্ড ইট শুড বি টোটালি ড্ৰাই সেকেন্ডলি আপুনি এটো কৰিলে আৰু পানী ওপৰত আপোনাৰ পুৰা কন্ট্ৰোল থাকিব লাগিব আৰু যদি ফাংগাছ কিবা লাগিলে তো আপুনি ফাংজিসাইড ইউজ কৰিব লাগিব আমাৰ ইয়াতে দেখিছে আপুনি ওপৰতে কাপোৰটো লগাইছে কাৰণ 2 দিন ৰাস্তা বেছি গৰম থাকিছে বেছি গৰম থকাৰ পৰা আমি একটা নেট একটা লগাই দিছে যাতে তাতে টেম্পাৰেচাৰটো মেইনটেইন হৈ থাকে অলপ ঠাণ্ডা হ'ব কাৰণে আৰু সেকেন্ডলি পুৰা ঘৰত আমি নেট লগাই দিছে নেট কি কাৰণে লগাইছে বাৰ্ডছ আৰু ইনসেক্টটো যাতে ইয়াতে এটেকটো কৰিব নোৱাৰে এটো কাৰণে আমি লগাইছে তো এইটো পৰা আমি ভাবিছে যে আপুনি এনেকৈ এটা সিডলিং কৰি কিনে আপুনি এইটো খান খুব সুন্দৰ পৰা আপোনাৰ নিজৰ ৰিকোয়াৰ্ড অফ দ্য প্লান্টছ আছে তুমি ৰেডি কৰিব পাৰে এইটো আপুনি প্লান্ট চাব আমি এনেকৈ ৰেডি কৰিছে ইয়াৰ পাছতে আমি আপোনাৰ লগতে সমজাই দিব কেনেকৈ এইটো পটিং কৰিব পটিংটো আপুনি এইটো আৰ্থ এণ্ড পট বি পায় সৰু আৰ্থ এণ্ড পট পায় এইটো থাম পট কৰি থাকে থাম পটতে বি আপুনি হালিব পাৰে আৰু নহলে আপুনি ডাইৰেক্ট বেডতে বি লগাব পাৰে নিজৰ ঘৰতে প্লান্টছ কানলটো ডাইৰেক্টলি লগাব পাৰে যদি আপুনি কোনোবা জেগাতে পঠাবলৈ আছে আমিতো কমাৰ্চিয়েলি পঠাই থাকে তো বেলেগ জেগাতে তো এইটো পৰা আমি এনেকৈ আপুনি পটতে লগাই দিয়ে আপোনাৰ যদি কিবা ৰিকোয়াৰমেন্ট থাকে যদি প্লান্টছ আপোনাক লাগে আমাৰ লগত আপুনি কন্টাক্ট কৰিলে আমি মুকচংটা বা ৰেগুলাৰ গাড়ী যাই থাকে আমি মুকচং বেলতে আমি এইটো পਹੁঁচাই দিব পাৰিব আমাৰ ড্ৰাইভাৰ লগতে আমি যোগাৰ কৰি দিব আপোনাৰ তাতে পਹੁঁচাই দিব সো আমি ভাবিছে এনেকৈ আপুনি নিজৰ বেড বনাই কিনে আপোনাৰ এইটো আপুনি ভেজিটেবল বি কৰিব পাৰে ফুল বি কৰিব পাৰে ফুল ইজটো আপোনাৰটো বেছি তাতে প্ৰিফাৰেন্স থাকে হ'লে বি ভেজিটেবল লগা ক্ৰপ যেটো আমাৰ টমেটো আমি এইটো লগাই আছে টমেটো প্লান্টছ কানিব লগাইছে বেলেগ ভেজিটেবল বি ষ্টাৰ্ট কৰি দিছে কাৰণ ইয়াতে ভেজিটেবলটো বহুত ডিমাণ্ড আছে আৰু ভেজিটেবলটো আপোনাৰ নিজৰ পৰা অৰ্গেনিক বনাইলে এইটো বেছি ভাল হেল্থ কাৰণে বি ভাল তো আমি ভাবিছে এনেকৈ ইনফৰমেশ্যন দি থাকিব আমি লগত ৰেগুলাৰলি তো আপুনি যদি সাবস্ক্ৰাইব কৰে আমাৰ এইটো কাম কৰিবলৈ আপোনাৰ সুবিধা হ'ব আৰু আপোনাৰ বি সুবিধা হ'ব কিবা কনফিউজন থাকিলে আমাৰ লগতে ডাইৰেক্টলি ফোন কৰিব আৰু যদি প্লান্টছ লাগে আমি তাতে আপোনাৰ তাতে পঠাই দিব আৰু যদি আপুনি চেনেলটো সাবস্ক্ৰাইব কৰে আমি বেছি খুশি পাব সো থ্যাংক ইউ ফৰ টুডে